ভূপেন বৰা কি বক্তব্য কৈছে মই শুনা নাই তো পথ পৰিৱৰ্তন কি পথ পৰিৱৰ্তন ভূপেন বৰা আজি এটো ৰেলি লিখিলে এটো আইচিউত থাকিব লাগিব ভূপেন বৰাই মাইনৰিটি এৰিয়াত এটো যেটো সভা তেওঁ যদি দেখে ভিডিঅ' চায় তেওঁ আইচিউত থাকিব লাগিব নহলে পবিত্ৰ ৰঞ্জন মাহ তেওঁলোকে ৰোজা ৰাখিছে আৰু ৰোজা ৰাখিলে তেওঁলোকে উপবাসে থাকে আজি চতিয়া সমষ্টি নদোৱা সমষ্টিৰ অন্তৰ্গত এই ভোজখোৱা চাপৰিত আমাৰ স্থানীয় বিধায়ক জনপ্ৰিয় বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত এইখন সভা হৈছে ইয়াত প্ৰায় 5,000-7,000তকৈ অধিক সংখ্যক ইয়াত এই আমাৰ নিৰ্বাচনী প্ৰচাৰলৈ ভাগ লৈছে আৰু তাৰ ভিতৰত কিজানি 2,000 বা 2,500 মহিলাই মহিলাৰ সংখ্যা বেছি আছে মই মাইনৰিটি ইয়াত কেইবাখনো সভা কৰিছোঁ কিন্তু ইমান ডাঙৰ সভা মই আজিলৈকে কৰা নাই তো ইয়াৰ দ্বাৰা এইটোৱে প্ৰমাণ হয় যে এইবাৰ মুছলিম ভাইসকলে ভাৰতীয় জনতা পাৰ্টী পদুম ফুলত ভোট দিব আৰু তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰিব উন্নয়ন ইয়াত উন্নয়নৰ বাহিৰে বেলেগ একো চিন্তা নাই যে আমাৰ সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াস নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো শ্লোগান সকলোৱে পাইছে ইয়াত আঁচনি সকলোৱে পাইছে ইয়াত হিন্দুও পাইছে মুছলমানেও পাইছে খ্ৰীষ্টানো পাইছে আৰু সেই আঁচনি পোৱাৰ কাৰণে উন্নয়নৰ কাৰণে আজি এই সংখ্যালঘু ভাই ভনীসকল আজি আমাৰ বিজেপি সভা সলাইছে আৰু মোৰ বিশ্বাস আছে ইয়াত মই ইয়াত মানুহৰ যিটো ইয়াত মই মানুহৰ মুখখিনি যে মই উপলব্ধি কৰিছোঁ যে সকলো উৎফুল্লিত হৈ আছে সকলো আনন্দিত হৈছে মাত্ৰ অপেক্ষা আছে 19 এপ্ৰিল 19 এপ্ৰিলত আমাৰ ভোটদান হ'ব আৰু যেতিয়া মতগণনা হ'ব তেতিয়া আপোনালোকে নিশ্চয় গম পাব যে ইয়াত 80% ভোট এইবাৰ বিজেপিয়ে পাব কংগ্ৰেছে উজান উঠা নাই তেওঁলোকে আস্থাত বিশ্বাস লৈছে বিশ্বাস থকাৰ কাৰণে আজি তেওঁলোকে আহিছে আমাৰ ডেভেলপমেণ্টৰ কথা লৈ পেলাই তেওঁলোকে আহিছে উন্নয়ন দেখিছে সব আঁচনি পাইছে উন্নয়ন দেখিছে সেইকাৰণে বিশ্বাস হৈছে